channel or another vlog le apnaluk sokoluke swagatam janaisu notun eta vlog loi aji khondhya ahilo apnalukor majole asolte bhaiti aru mur husband e pisphale bitorat ha ha gusuat byosto aji hahor khana hobo kiono aji mur deuta ahise aru he karone mur ইয়া থকা মা দেউতাই একদম হাঁহ এটাকে ধৰিলে যে মানে বিয়ৈ খুৱাওঁ বুলি আৰু মোৰ আমাৰ ল'ৰাটোক হেৰি কৈছে মুখ লগা ভাঙিয়া চাই এটাকে আপোনালোকৰ ফালে বাৰু এই নিয়মবিধ আছে নাই জনাবচোন মোক কমেণ্ট এটা কৰি কোৱাৰ পৰা মোৰ ভিডিঅ' চাইছে সেইটো কমেণ্ট এটা কৰি জনাবচোন তেতিয়াহ'লে ভিডিঅ'টো আজি ইয়াৰ পৰাই ষ্টাৰ্ট কৰিছোঁ আপোনালোকে যেন শেষলৈকে চাই আমাৰ সুখ দুখৰ সময়বোৰ আৰু তাৰে কামনা কৰিলোঁ আৰু পাৰিলে চেনেলটো অকণমান আগবাঢ়ি যোৱাত যেন মোক সহায় কৰি দিয়ে তেতিয়াহ'লে বলক ভিডিঅ'টো স্কিপ নকৰাকৈ যেন শেষলৈকে চায় আৰু এয়া দুইটাই হাঁহ গুচুৱাত ব্যস্ত হৈ আছে আৰু মই ভাবিলোঁ ভিডিঅ' এটা কৰি থওঁ নহয় জানো বাৰু পিছত সময়বোৰ চালে ভাল লাগিব হাঁহ খাই বাৰু আপোনালোকে কেনেকুৱা পায় ভিডিঅ'ত কমেণ্টত জনাবচোন দেই আৰু এয়া মায়ে সন্ধিয়া ল'ৰাটোক লৈ জুইৰ ওচৰত বহি আছে আৰু আপোনালোকৰ ফালে বাৰু এই মুখ লগা যে ভাঙে সেই নিয়মিত আছে নাই কমেণ্ট কৰি জনাবচোন মা আৰু ল'ৰাক দেখিছেনে ইহঁত দুয়োটাই কি যে কৰি থাকে বহি লৈ সন্ধিয়া জুইৰ ওচৰত আৰু এয়া মোৰ হাজবেণ্ডে একদম হাঁহৰ ড্ৰাই ফ্ৰাই কৰিছে আপোনালোকে বাৰু হাঁহৰ ড্ৰাই ফ্ৰাইটো কেনেকুৱা পায় আমাৰ পিছে হাঁহৰ মাংস বনালে আধা মাংস এনেকৈ ড্ৰাই ফ্ৰাই আৰু খাওঁতে সময়বোৰ গুচি যায় আপোনালোকে খাই কেনেকুৱা পায় কমেণ্টত জনাব দেই হাঁহৰ মাংস পিছে মোৰ একদম ফেভৰেট হয় যিহেতু হাজবেণ্ডে মাংস বনাই আছে আৰু মই আৰু বেটা আহি পেলাই ৰৈ আছোঁ টেষ্ট কৰিবৰ কাৰণে যিহেতু মই এইটো ফেভৰেট মাংস হয় লগতে বেটাও আহিলে আৰু এয়া মাংস ড্ৰাই ফ্ৰাই হৈ আছে অলৰেডি আৰু এতিয়া খাবহে লাগে মাত্ৰ অন্য এটা দিনত মোৰ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বাহিৰত বহুত বেছি বৰষুণ বৰষুণৰ মাজতে আমাৰ ভাইটি যে আহিছিলে দেউতাই কালি আহিছিলে দেউতাও আজি লৈ গ'লহি বৰষুণতে লৈ গ'লহি কাৰণ ঘৰখনো অকলশৰীয়া যিহেতু সেইকাৰণে দেউতা আৰু ভাইটি দুয়োজন গ'লগৈ আৰু আজি মানে এতিয়া মোৰ মন চন ভাল নাছিলে বাৰু আৰু বাহিৰতো ইমান বৰষুণ এতিয়া বাৰু গৈ পালেগৈ মাজুলী তেওঁলোক আৰু তেওঁলোকক খুৱাই বোৱাই পঠাওঁতে মা মই ভণ্টি দেৰিয়ে হ'ল অকণমান ব্লগটো আকৌ মোৰ ষ্টাৰ্ট কৰোঁতে এতিয়া আকৌ ফোন এটা আহিলে 12টামান বজাত যে সেইদিনা যে বিয়া খাব গৈছিলোঁ যদি মোৰ ভিডিঅ' চাইছে আগতে তেতিয়া গম পাব যে মই আমি সেইদিনা বিয়া এখনলৈ গৈছিলোঁ সেই বিয়াখনলৈ মোৰ হাজবেণ্ডৰ লগৰ এজনৰ ঘৰত গৈছিলোঁ সেই দাদাজন আৰু বৌজনী আজি মানে আহিব আমাৰ ঘৰলৈ আৰু তেওঁলোকে খবৰ দিলে ফোন কৰিলে তাৰ এতিয়া প্ৰিপেৰেশ্যন চলি আছে বৌহঁত আহিব বুলি মই আজি ব্লগটো ইয়াৰ পৰাই ষ্টাৰ্ট কৰিলোঁ শেষলৈকে যেন চাই ব্লগ তেতিয়াহ'লে আগলৈ চাই যাওক আৰু এয়া মোৰ হাজবেণ্ডে সেই পুৰণি দিনৰ স্মৃতিবোৰ চাই আছে মানে আমাৰ লাভ ষ্টৰী য'ত মই মোৰ ডায়েৰী এখনত সকলোবোৰ লিখি ৰাখিছিলোঁ যেতিয়া মোৰ হাজবেণ্ড চাকৰিলৈ গুচি গৈছিলে আৰু এয়া তেওঁ ফটো লগাই লগাই মই কিবাকিবিবোৰ লিখি লিখি থৈ দিছিলোঁ আৰু এয়া আজি হাজবেণ্ডে ক'লে আনাচোন তোমাৰ সেই আগৰ ডায়েৰীখন মই পঢ়ি চাওঁ আৰু এই ডায়েৰীখন মোৰ হাজবেণ্ডে পঢ়িছে আৰু হাঁহি হাঁহি কিছুমান কথা কৈ আছে আৰু মানে তেওঁ চাকৰি জীৱনৰ কিছুমান বিশেষ স্মৃতি লিখি ৰখা হৈছিলে ইয়াতে আৰু মই তেওঁ আৰু মই আৰু আমাৰ বৃদ্ধা তিনিওটাই এই ফটোবোৰকে চাই মেলি আছোঁ আৰু মই ভাবিলোঁ এই ফটোখন বা এই সময়বোৰ আপোনালোকৰ লগতে শ্বেয়াৰ কৰোঁ পিছে বৃদ্ধাৰ উৎপাত দেখিছেনে শান্তিৰে চাবলৈ নিদিয়ে একো বস্তু তাতে মোৰ হাজবেণ্ডৰ লগৰ যিখিনি ল'ৰাই ট্ৰেইনিং কৰিছিলে তেওঁলোকৰো কিছুমান ফটো মই এনেকৈ উলিয়াই উলিয়াই ৰাখি থৈছিলোঁ আৰু মোৰ হাজবেণ্ডে এয়া দেখিছেনে চাই চাই হাঁহিছে আৰু কিছুমান ফটো মোবাইলৰ পৰা হেৰাই গৈছিল কিন্তু ইয়াত যিহেতু আছে সেইকাৰণে একদম বহুত ভাল লাগিছে মনটো আচলতে তেনেকৈ বহুত দিনৰ ফটোবোৰ যদি পাই যোৱা যায় ভাল লাগে নহয় জানো বাৰু এয়া দেখিছেনে আমাৰ ৰূপ কেনেকুৱা আছিলে আগতে আচলতে এয়া 2017-18 মানৰে হ'ব ফাইনেলি আমাৰ ঘৰত আলহী আহি পাই গ'লহি আৰু বৃদ্ধা আৰু মই এয়া বাহিৰত ৰৈ আছোঁ দেখিছেনে আৰু এয়া বৌ আৰু দাদা লুচি আৰু মাংস ভাজি এনেকৈ খোৱালোঁ আমাৰ ঘৰলৈ আহিলে সন্ধিয়া সময়ত যিহেতু ভাত খাই আহিলে তেওঁলোকে আৰু সেইকাৰণে এনেকৈ আৰু আৰু আমাৰ ভণ্টিয়ে এতিয়া যিবোৰ ADRE এক্সামৰ হৈ হ'ব তাৰ প্ৰিপেৰেশ্যন কৰি আছে আৰু তাৰ কাৰণে তাই পঢ়িছে এখন আছাম ইয়েৰ বুক 2023 আৰু আপোনালোকে কি কি পঢ়িছে কমেণ্টত জনাবচোন আৰু এয়া দেখিছেনে
এয়া আচলতে হাজবেণ্ডক ছাৰপ্ৰাইজ এটা দিলোঁ, ইনেই কেক এটা কাটি, আচলতে ইনেও নহয় দেই, হাজবেণ্ড আৰু মোৰ ভাইটি যিহেতু আছিলে সেইকণ সময়ত, তেতিয়া আচলতে তেওঁলোক সন্ধিয়াৰ সময়ত ওলাই গৈছিলে আৰু সন্ধিয়া ওলাই যোৱাৰ পিছত যেতিয়া ঘৰলৈ উভতি আহিছিলে তেতিয়া মই মানে যিহেতু মোৰ 1K ছাবস্ক্রাইবাৰ সম্পূৰ্ণ হৈ গ'ল, তাৰ কাৰণে 1K চেলিব্ৰেশ্যন কৰিলোঁ আৰু এনেকৈ সৰুকৈ কেক এটা আনি ঘৰতে বেটা আৰু মায়ে কাটিলে, এয়া ভাইটিয়ে মিক্সাৰ কিবাকিবিবোৰ লৈ আহিছিলে আৰু এয়া এনেকৈ আমি অকণমান সময় পাৰ কৰিলোঁ, অকণমান সুখৰ সময়, কিয়নো 1K মোৰ কমপ্লিট হৈ গ'ল আপোনালোকৰ আশীৰ্বাদত, আৰু এনেকৈয়ে যেন মোক আশীৰ্বাদ দিয়াকলৈকে এয়া 1K চেলিব্ৰেশ্যনৰ এটা কেক সৰুকৈ মা আৰু অকণমানিটোৱে আমাক কাটিছে আৰু এয়া মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো ইমানেই, যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড প্লিজ ছাবস্ক্ৰাইব কৰি দিব দেই, আৰু চেনেলটো যেন মোক আগবাঢ়ি যোৱাত সহায় কৰে। এয়া 1K আপোনালোকৰ আশীৰ্বাদত হোৱাৰ বাবে কেক এটা কাটিলোঁ, বাকী তেতিয়াহ'লে আজিলৈ আহিছোঁ ভিডিঅ'টো, বাই বাই।